Hello students, welcome to my class. Today I am going to discuss about the question answers in My Childhood, which is in your textbook. Etia moi tumalukok ei pathtur prashna uttor khini moi kobol ulaisu tumaluke खूब ध्यान चाय जाबा। प्रथम प्रश्न तो हल वेर वेज आब्दुल कलम हाउस। आम जानो जे आब्दुल कलम घर तो कत खुदिसे। आब्दुल कलम हाउस वाज ऑन द मॉस्को स्ट्रीट इन रामेश्वरम। एतिया आब्दुल कलम घर तो रामेश्वरम मस्जिद पथत आसिल। व्हाट डू यू थिंक दिनमणि इज द नेम ऑफ। दिनमणि किहर नाम बोली तुमी भाबा। गिव रीजन फॉर योर आंसर। तुम्हार उत्तरर एटा कारण दिया। दिनमणि इज द नेम ऑफ ए न्यूज पेपर। दिनमणि হৈছে এখন বাতৰি কাকতৰ নাম। আব্দুল কালাম এটেম্পটস টু ট্রেস দ্য সেকেন্ড ওয়ার্ল্ড ওয়ার্স নিউজ ইন দ্য হেডলাইনস অফ দিস নিউজ পেপাৰ। এই বাতৰি কাকতখনৰ শিৰোনামত আব্দুল কালামে দ্বিতীয় বিশ্বযুদ্ধৰ বাতৰিসমূহ বিচাৰিছিল। হু ৱেৰ আব্দুল কালাম স্কুল ফ্ৰেণ্ডছ। স্কুলত পঢ়ি থকা সময়ত আব্দুল কালামৰ বন্ধুবিলাক কোন কোন আছিল। হোৱাট ডিড দে লেটাৰ বিকাম। পিছত তেওঁলোকে কি হ'লগে, সেই বন্ধুকেইজনে কি হ'ল। আব্দুল কালাম স্কুল ফ্ৰেণ্ডছ ৱেৰ ৰমানন্দ শাস্ত্ৰী, অৰবিন্দন এণ্ড শিৱপ্ৰকাশন। ৰমানন্দ শাস্ত্ৰী, অৰবিন্দন আৰু শিৱপ্ৰকাশন তেওঁৰ বন্ধু আছিল। ৰমানন্দ শাস্ত্ৰী বিকেম দ্য প্ৰিষ্ট অফ দ্য ৰামেশ্বৰম টেম্পল। ৰমানন্দ শাস্ত্ৰীয়ে ৰামেশ্বৰম মন্দিৰৰ পুৰোহিত হৈছিল। অৰবিন্দন ৱেণ্ট ইন টু দ্য বিজনেছ অফ এৰেঞ্জিং ট্ৰেন্সপৰ্ট ফৰ ভিজিটিং পিলগ্ৰিমছ। অৰবিন্দনে তীৰ্থযাত্ৰীসকলৰ ভ্ৰমণত পৰিবহণ ব্যৱস্থাৰ ব্যৱসায়ত নিয়োজিত হৈছিল। শিৱপ্ৰকাশন বিকেম এ কেটাৰিং কণ্ট্ৰেক্টৰ ফৰ দ্য ছাউদাৰ্ণ ৰেলৱেজ। আৰু শিৱপ্ৰকাশনে দক্ষিণ ৰেলৱেত, ছাউদাৰ্ণ ৰেলৱেত খাদ্য যোগানৰ ঠিকাদাৰী কামত নিয়োজিত হৈছিল। হাউ ডিড আব্দুল কালাম আৰ্ণ হিজ ফাৰ্ষ্ট ৱেজেছ। আব্দুল কালামে কেনেদৰে তেওঁৰ প্ৰথম মজুৰি উপাৰ্জন কৰিছিল। আব্দুল কালাম আৰ্ণ হিজ ফাৰ্ষ্ট ৱেজেছ বাই ডিষ্ট্ৰিবিউটিং নিউজ পেপাৰ ইন ৰামেশ্বৰম। ৰামেশ্বৰমত বাতৰি কাকত যোগান ধৰি, বাতৰি কাকত বিতৰণ কৰি তেওঁৰ উপাৰ্জন কৰিছিল। হেড হি আৰ্ণ এনি মনি বিফৰ ডেট ইন হোৱাট ৱে। আব্দুল কালামে আগতে পইচা উপাৰ্জন কৰিছিল নে, যদি কৰিছিল কি ধৰণে কৰিছিল। Yes, in 1939, during the time of Second World War, he used to collect tamarind seeds and sell those to a provision shop on Moscow Street. হয় কৰিছিল 1939 চনত দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত তেওঁ তেতেলী গুটি সংগ্ৰহ কৰিছিল আৰু সেইবোৰ মছজিদ পথৰ এটা দোকানত বিক্ৰী কৰিছিল। A day's collection fetched him one anna. তেওঁ দৈনিক এক আনা পইচা উপাৰ্জন কৰিছিল। তাৰ নেক্সট কুৱেশ্যন, হাউ ডাজ দ্য অথৰ ডিছক্ৰাইব হিজ ফাদাৰ মাদাৰ হিমছেল্ফ। এবাউট 30 words, 30টামান শব্দৰ ভিতৰত এই দেউতাকৰ বিষয়ে, মাকৰ বিষয়ে আৰু তেওঁ নিজৰ বিষয়ে লিখিব লাগিব। আমাৰ ইয়াত এটা কথা মন কৰিবা, তিনিওটা একেলগে নাহে, যিকোনো এটা আহিব। ফাদাৰৰ বিষয়ে
ইয়াত কি কোৱা হৈছে, আব্দুল কালাম ডেসক্রাইবস হিজ ফাদাৰ জয়নুল আবদিন ডেট হি হেড নাইডাৰ মাছ ফৰ্মেল এডুকেশ্যন নৰ মাছ ৱেলথ, বাট ডিস্পাইট দিজ ফেক্টস হি পজেছড গ্ৰেট উইজডম এণ্ড এ ট্ৰি জেনাৰচিটি অফ স্পিৰিট, ট্ৰু জেনাৰচিটি অফ স্পিৰিট। আব্দুল কালামৰ বিষয়ে আব্দুল কালামে দেউতাকৰ বিষয়ে এনেদৰে উপস্থাপন কৰিছে যে জয়নুল আবদিন, দেউতাকৰ নাম হ'ল জয়নুল আবদিন, তেওঁ আনুষ্ঠানিক শিক্ষা বৰ বেছি নাছিল আৰু বেছি টকা পইচাৰ সম্পত্তিও তেওঁ নাছিল, ইয়াৰ উপৰিও তেওঁৰ যথেষ্ট জ্ঞান আছিল, তেওঁ বৰ সত্যবাদিতা আছিল। আৰু মাকৰ বিষয়ে কৈছে, আব্দুল কালাম ডেছক্ৰাইবছ হিজ মাদাৰ আছিয়ামা ডেট শ্বি ৱাজ এন আইডিয়েল ৱাইফ। আব্দুল কালামে এইটো বৰ্ণনা কৰি কৈছে যে মাক আছিয়াম্মা, মাকৰ নাম আছিয়াম্মা আৰু তেওঁ বৰ এগৰাকী আদৰ্শবান পত্নী আছিল। শ্বি ৱাজ এ টেণ্ডাৰ হাৰ্টেড ৱুমেন, তেওঁ বৰ মৰমীয়াল মাইকী মানুহ আছিল, মৰমীয়াল তিৰোতা আছিল। শ্বি ইউজ টু ফিড এ নাম্বাৰ অফ আউটচাইডাৰ্ছ এভৰি ডে, প্ৰত্যেক দিনাই যথেষ্ট সংখ্যক বাহিৰৰ মানুহক তেওঁ খুৱাইছিল, নিজে ৰান্ধিছিল নিজে খুৱাইছিল। হি ইনহেৰিটেড ফেইথ ইন গুডনেছ এণ্ড ডিপ কাইণ্ডনেছ ফ্ৰম হিজ মাদাৰ, এই গুণটো তেওঁৰ মাকৰ পৰাই আব্দুল কালামে পাইছিল, এই ডিপ কাইণ্ডনেছটো। তে হিমছেল্ফ বুলি কোৱাৰ লগে লগে আব্দুল কালামৰ বিষয়ে ধেৰ আছে, যিকোনো 30টা শব্দ থকা অকণমান লিখিলেই হ'ল আৰু। যি নহওক, ইয়াত কোৱা হৈছে আব্দুল কালাম ডেছক্ৰাইবছ হিমছেল্ফ ডেট হি ৱাজ ওৱান অফ মেনি চিলড্ৰেন এ শ্বৰ্ট বয় উইথ ৰাডাৰ ডিষ্টিংগুইছ লুকছ। আব্দুল কালাম অন্য ল'ৰাবিলাকৰ নিচিনাই এজন, আৰু তেওঁ আছিল চুটি চাপৰ আৰু দেখিবলৈ বৰ ভাল নাছিল। ইন 1939 ডিউৰিং দ্য টাইম অফ ছেকেণ্ড ৱৰ্ল্ড ৱাৰ হি ইউজ টু কালেক্ট টামাৰিন চিডছ এণ্ড চেল দোজ টু এ প্ৰভিজন শ্বপ অন মস্কো ষ্ট্ৰীট, মছজিদ ষ্ট্ৰীটত তেওঁ কি কৰিছিলে 1939ত এই টামাৰিন চিডছবিলাক, তেতেলীৰ গুটিবিলাক কিছুমান দোকানত বিক্ৰী কৰিছিল। তাৰপিছত আহিল হোৱাট কেৰেক্টাৰিষ্টিক ডাজ হি চে ইনহেৰিটেড ফ্ৰম হিজ পেৰেণ্টছ, কি গুণ পাইছিল মাক আৰু দেউতাকৰ পৰা, তেওঁ কি গুণ পোৱা বুলি ইয়াত কৈছে, দি অৰ্থৰ ইনহেৰিটেড অনেষ্টি এণ্ড ছেল্ফ ডিচিপ্লিন ফ্ৰম হিজ ফাদাৰ এণ্ড হি ইনহেৰিটেড ফেইথ ইন গুডনেছ ডিপ কাইণ্ডনেছ ফ্ৰম হিজ মাদাৰ। লিখকে মানে আব্দুল কালামে কৈছে দেউতাকৰ পৰা সাধুতা আৰু শৃংখল, ডিচিপ্লিন, সাধুতা আৰু শৃংখল জীৱন যাপন কৰিবলৈ শিকিছিল, আৰু মাকৰ পৰা লোকৰ প্ৰতি সদয় হোৱা, কাইণ্ডনেছ, মৰমীয়াল হ'বলৈ শিকাইছিল। আমি এইকেইটা আজি ইম্পৰ্টেণ্ট কুৱেশ্যন আলোচনা কৰিলোঁ। এইখন এই প্ৰশ্ন উত্তৰৰ কাগজখন মই তোমালোকক লিংকত দি দিম, তোমালোকে ইয়াৰ পৰা লিখি ল'বা। আৰু এইখিনিতে মই এটা কথা তোমালোকক ক'ব বিচাৰিছোঁ, এই মাই চাইল্ডহুড কবিতাটো তোমালোকে গম পাইছাই, আগৰ ভিডিঅ'ত মই কৈছোঁ যে ফায়াৰ অফ উইংছ মানে এখন আত্মজীৱনী লিখিছিল আব্দুল কালামে, আৰু এই পাঠটোৰ তিনিটা মেইন পইণ্ট আছে। গতিকে প্ৰথম পইণ্টটো হ'ল তেওঁ মাক দেউতাকৰ গুণখিনিৰ কথা কৈছে, দ্বিতীয়টো হ'ল তেওঁ ল'ৰালি কালৰ কেনেদৰে স্বনিৰ্ভৰশীল হৈছিল, তৃতীয় মেইন পইণ্টটো হ'ল তেওঁ যেতিয়া স্কুলত পঢ়ি আছিল তেওঁ এজন বুঢ়া হিন্দু শিক্ষকৰ পৰা কিছু ধৰ্মীয় প্ৰতাৰণা পাইছিল, তাক উল্লেখ কৰিয়ে তোমালোকৰ এই লেচনটো ইয়াত তোমালোকৰ টেক্সটবুকত উঠাই দিছে। আৰু এতিয়া তোমালোকে
নিশ্চয় জানিছা আৰু মই ধৰি লৈছোঁ তোমালোকে সুন্দৰভাৱে বুজি পাইছা। এতিয়া যি কি নহওক এইখিনি সুন্দৰকৈ লিখি ল'বা,